নমস্কাৰ প্ৰাসংগিক প্ৰশ্নলৈ মই পৰেশ মালাকেৰে আপোনালোকক আদৰণি জনাইছোঁ গৌৰৱ গগৈ বিজেপিৰ প্ৰতি এক ডাঙৰ প্ৰত্যাহ্বান আচৰণ ব্যৱহাৰ আৰু জ্ঞান গৰিমাৰে গৌৰৱ গগৈ এক আকৰ্ষণীয় ৰাজনৈতিক ব্যক্তিত্ব গৌৰৱ গগৈ দুহেজাৰ চৈধ্য চন আৰু দুহেজাৰ ঊনৈছ চনত দুবাৰকৈ কলিয়াবৰ সমষ্টিৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈছিল তেতিয়া তেওঁৰ লগত পিতৃ তৰুণ গগৈ জীয়াই আছিল তৰুণ গগৈৰ সমৰ্থনে তেওঁক যথেষ্ট সহায় কৰিছিল কিন্তু দুহেজাৰ চৌব্বিছ চনৰ সাধাৰণ নিৰ্বাচন গৌৰৱ গগৈয়ে সম্পূৰ্ণৰূপে নিজৰ শক্তি আৰু সামৰ্থৰ ওপৰত খেলিছিল তেওঁক সহায় কৰিবলৈ তেতিয়া তৰুণ গগৈ তেওঁৰ লগত নাছিল ইতিমধ্যে সংসদত তেওঁৰ বলিষ্ঠ ভূমিকাৰ বাবে সমগ্ৰ ভাৰততে গৌৰৱ গগৈ জনপ্ৰিয় হৈ পৰিছিল তেওঁ সকলোৰে মনোযোগ আকৰ্ষণ কৰিছিল বিশেষকৈ দুহেজাৰ ঊনৈছ চনৰ পিছত হিন্দী আৰু ইংৰাজী দুয়োটা ভাষাতে শ্ৰীগগৈয়ে সলসলীয়াকৈ বক্তৃতা দিব পাৰে বিষয়বস্তু আৰু প্ৰকাশভংগীত তেওঁৰ সমানেই দখল সংসদত তেওঁৰ ভূমিকাৰ বিষয়ে কাৰো কোনো সন্দেহ নাছিল কিন্তু দুহেজাৰ চৌব্বিছ চনৰ সাধাৰণ নিৰ্বাচনত গৌৰৱ গগৈয়ে নগাঁওনে যোৰহাট সমষ্টিৰ পৰা নিৰ্বাচন খেলিব তাক লৈ আৰম্ভণিতে যথেষ্ট অনিশ্চয়তাৰ সৃষ্টি হৈছিল আমি শুনিবলৈ পাইছিলোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গোপ শৰ্মাৰ গোপন পৰিকল্পনা মতে কংগ্ৰেছৰ ভিতৰৰ এচাবেই হেনো গৌৰৱ গগৈ যোৰহাটৰ সলনি নগাঁৱৰ পৰা নিৰ্বাচনত উঠাটো বিচাৰিছিল গৌৰৱ গগৈয়ে ক'ৰ পৰা নিৰ্বাচন খেলিব সেইটো নিৰ্ভৰ কৰিছিল তিনিটা কথাৰ ওপৰত প্ৰথম সংসদত গৌৰৱ গগৈ লোৱা বলিষ্ঠ ভূমিকাৰ বাবে কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বই যিকোনো বিনিময় যিকোনো কথাৰ বিনিময়তে গৌৰৱ গগৈ এম পি হিচাপে নিৰ্বাচিত হোৱাটো বিচাৰিছিল ক'ৰ পৰা তেওঁ নিৰ্বাচনত থিয় হ'ব সেইটো তেওঁলোকৰ কাৰণে ধৰ্তব্য আছিল গৌৰৱ গগৈ নিৰ্বাচনত জিকি লোকসভাৰ সদস্য হোৱাটোহে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ আছিল আনহাতে দ্বিতীয়তে বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মাই বিচাৰিছিল গৌৰৱ গগৈয়ে যোৰহাট নহয় নগাঁৱৰ পৰাহে নিৰ্বাচন খেলক কিন্তু তেতিয়া সমগ্ৰ কংগ্ৰেছ দলটোক মিয়াৰ দল বুলি হেৱা প্ৰতিপন্ন কৰিবলৈ বিজেপিৰ কাৰণে সহজ হয় সেই অসমৰ সাধাৰণ মানুহৰ মাজতো কংগ্ৰেছৰ ভ্ৰমমূৰ্তি ম্লান কৰিলেহেঁতেন তৃতীয়তে নিৰ্বাচন আগতে নিৰ্বাচনৰ আগতে গৌৰৱে নিজেও অলপ দুধোৰ মূধৰত আছিল গৌৰৱ নিজেও অলপ দুধৰ মূধৰত আছিল কিয়নো তেওঁৰ দৰে সৰ্বভাৰতীয় খেতি থকা ৰাজনীতিক এজনৰ কাৰণে নিৰ্বাচন খেলাটোৱেই গুৰুত্বপূৰ্ণ কথা নহয় নিৰ্বাচনত জয়ী হোৱাটোহে গুৰুত্বপূৰ্ণ কথা আছিল কিন্তু সমষ্টি পুনৰ নিৰ্ভাৰ নিৰ্ধাৰণৰ পিছত সমষ্টিবোৰৰ জনগাঁথনি সলনি হোৱাৰ কাৰণে জয়পৰাজয়ৰ অনিশ্চতাই তেওঁৰ মাজতো কিছু সন্দেহৰ সৃষ্টি নকৰিছিল এনে নহয় আনহাতে বিজেপি বিৰোধী ৰাজনৈতিক শক্তি নাগৰিক সমাজ আৰু সাধাৰণ ৰাইজেও বিচাৰিছিল যে গৌৰৱ যোৰহাটৰ পৰা নিৰ্বাচনত উঠক জিকিলেতো কথাই নাই হাৰিলেও গৌৰৱ গগৈ আৰু কংগ্ৰেছৰ ৰাজনৈতিক ভৱিষ্যত ভৱিষ্যতৰ কাৰণে সেইটো এটা গুৰুত্বপূৰ্ণ পদক্ষেপ হ'ব বুলি তেওঁলোকে ভাবিছিল সেই কথাটো কিমান সঁচা আছিল এতিয়া গৌৰৱ গগৈ জিকাৰ পিছত কোনে কি ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তাতেই এই গোটেই কথাবোৰ ওলাই পৰিছে গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা নিৰ্বাচন খেলা কাৰণেই গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা নিৰ্বাচন খেলা কাৰণেই বিজেপিৰ ৰাজনৈতিক সমীকৰণটো সম্পূৰ্ণৰূপে ওলট পলট হৈ গ'ল এই দুটা কথা পৰিষ্কাৰ কৰি দিলে উজনিত সাংগঠনিকভাৱে দুৰ্বল হ'লেও বিজেপি বিৰোধী শক্তি হিচাপে কংগ্ৰেছৰ প্ৰতি ৰাইজৰ মাজত এতিয়াও যথেষ্ট জনসমৰ্থন আছিল গৌৰৱৰ নিৰ্বাচনী প্ৰচাৰত যোৰহাটৰ সাধাৰণ মানুহ নাগৰিক সমাজৰ সাধাৰণ মানুহ আৰু নাগৰিক সমাজৰ বিশেষ ভূমিকা আছিল আটাইতকৈ ডাঙৰ কথাটো হৈছে যোৰহাটত গৌৰৱ গগৈৰ জয়ে তেওঁক ৰাজনৈতিকভাৱে শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিলে ই গৌৰৱ গগৈৰ মাজত এক গভীৰ আত্মপ্ৰত্যয় আৰু আত্মবিশ্বাস আনি দিলে এইটো কেৱল গৌৰৱ এইটো কেৱল গৌৰৱ গগৈৰ বাবেই নহয় সামগ্ৰিকভাৱে অসমৰ ভৱিষ্যত ৰাজনীতিৰ বাবেও এটা অতি গুৰুত্বপূৰ্ণ কথা যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি খবৰ ওলোৱাৰ পিছতে আপোনালোকে লক্ষ্য কৰিছিল যে সমষ্টিটো ৰাইজৰ মাজত কি পাৰ ভঙা উৎসাহ দেখা গৈছিল গৌৰৱক ৰাইজে কেনেদৰে আদৰি লৈছিল নিৰ্বাচনী নিৰ্বাচনত জয়ী হোৱাৰ পিছত গৌরব গগৈ কথাবোৰ আপোনালোকে নিশ্চয় শুনিছে যি যুক্তি আর আস্থাৰে সংসদত গৌরবে নিজৰ বক্তব্য দাঙি এতিয়া এটি বাহিৰতো তেওঁ ঠিক তেনেদৰেই তেনেধৰণেই কথা কবলৈ আৰম্ভ কৰা নাইনে হিমন্ত বিশ্ব শৰ্মালৈ প্ৰত্যাহ্বান জনাই কি কৈছে সকলোৱে দেখিছে তেওঁ কৈছে যে কেন্দ্ৰত যদি এন ডি এ চৰকাৰ নাথাকে তেতিয়াও হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হৈ থাকিবনে এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু এই ব্ৰহ্মাস্থাৰ জবাব হিমন্ত বিশ্ব শৰ্মাৰ হাতত আছেনে যোৱা নিৰ্বাচনত বিজেপিৰ তুলনাত কংগ্ৰেছৰ ধনবল আৰু জনবল তেনেই নগঠ নাছিল তেওঁলোক সাংগঠনিকভাৱেও বেছি শক্তিশালী নাছিল কিন্তু তৎসত্বেও সামান্যভাৱে হ'লেও সমগ্ৰ অসমতে বিজেপিতকৈ কংগ্ৰেছে অলপ হ'লেও বেছি ভোট পাইছে কাৰণ বিজেপিৰ জনবিৰোধী নীতিয়ে জনসাধাৰণক অতিষ্ঠ কৰিছিল আমি এটা কথা উপলব্ধি কৰা উচিত কাৰচাজি আৰু ধনবলে সকলো সময়তে কাম নিদিয়ে মানুহে ভাল বেয়া বুজি পায় সাংগঠনিকভাৱে এতিয়াও কংগ্ৰেছ দুৰ্বল দুৰ্বল বহু দাবিভক্ত কিন্তু এই নিৰ্বাচনত কংগ্ৰেছৰ হৈ সাধাৰণ মানুহ লাগিছিল আৰু এতিয়া গৌৰৱ গগৈৰ নেতৃত্বত মানুহে যেন কিবা আশা ভৰসাৰ উমান পাইছিল গৌৰৱে নিজৰ নিজৰ গৌৰৱে নিজে নিজৰ ওপৰত দেখুওৱা আস্থা আৰু ভৰসাই অসমৰ জনসাধাৰণক যেন তেওঁৰ ওপৰত ভৰসা কৰিবলৈ সাহস দিছে সেইকাৰণেই গৌৰৱক লৈ এতিয়া চাৰিওফালে ইমান বিতৰ্ক আৰু আলোচনা বিলোচিত গৌৰৱ গগৈ এফালে যেনেকৈ কংগ্ৰেছ নহয় সমগ্ৰ বিজেপি বিৰোধী শিবিৰটোৰ বাবে এক আস্থা আৰু ভৰসা আনফালে তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ বাবে এক ডাঙৰ প্ৰত্যাহ্বান এতিয়াও কংগ্ৰেছৰ নিজৰ মাজত হাজাৰটা দুৰ্বলতা অসমৰ ৰাজনীতিৰ বাবে সেয়ে কেইটামান কথা বৰ গুৰুত্বপূৰ্ণ সেইবোৰ কি কি কংগ্ৰেছে নিজে সাংগঠনিকভাৱে সংহত হ'ব লাগিব তেওঁলোকে সকলো বিজেপি বিৰোধী শক্তিক নিজৰ লগত ধৰি ৰাখিব পাৰিব লাগিব আৰু তেওঁলোকে নাগৰিক সমাজৰ লগতো এটা সু সমন্বয় বৰ্তাই ৰাখিব পাৰিব লাগে এই ক্ষেত্ৰত গৌৰৱ গগৈৰ দৰে ৰাজনীতিকৰ ভূমিকা হ'ব অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে আমি সকলোৱে আশা কৰিম যে ভৱিষ্যত অনাগত ভৱিষ্যতত গৌৰৱ গগৈ কেনেকুৱা ভূমিকা লয় কি ধৰণৰ পদক্ষেপ লয় পদক্ষেপ পদক্ষেপ লয় ধন্যবাদ